যে কিমান যে গুৱাহাটীৰ সৰু সুৰা বস্তুটো কিবা এটা গ্ৰেণ্ড লাগি যায় বাট এইখনো গ্ৰেণ্ড মোৰ ঘৰৰ ওচৰত ঘৰৰ বিচনাত বহি পেলাই মই টিভিয়ে চাব পাৰো ফ্লেছ সেই গাইজ কি খাব সকলোৰে সকলো ভালে আছে এণ্ড ৱেলকাম বেক টু মাই চেনেল চ' এতিয়া মই আছো গুৱাহাটীত মানে মোৰ নিজৰ আপোনাৰ ঘৰখনত আহি পাইছো মানে মাহিহঁতৰ ঘৰৰ পৰা ইয়াত আহি পাইছোঁ আৰু ইয়াত আহিয়ে মই যাব ওলাইছোঁ মেডিকেল গাইজ বেয়া বহুত কথা বেয়া আৰু অৱস্থা বেয়া মোৰ কাৰণ কি মোক অকণমান ফ'ল' যদি কৰিছে তেতিয়াহ'লে গম পাবয়ে কি কাৰণত গৈ আছোঁ একচুৱেলি কি হৈছে মোৰ চকুৰ অৱস্থা একেবাৰে বেয়া গাইজ মোৰ চকুৰ দি নন ষ্টপ পানী পৰি থাকে আৰু মানে কি ক'ম পুৰা চকুটো খোজাই খোজাই একেবাৰে ফুলি যোৱা হৈছে মানে মই যে আগত চশমাযোৰ ইউজ কৰিছিলোঁ ন সেই চশমাযোৰ সেইদিনাখন মোনমোনক পিন্ধাব যাওঁতে পৰিবলৈ ভাঙি থাকিলে ছ' মানে মাহী ঘৰৰ পৰা আহিয়ে ডাইৰেক্টলি মোৰ যাব লগা হৈ আছে মানে হেৰি মেডিকেলত যাব লগা হৈ আছে অঁ বোলকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আজিৰ দিনটোত কি হয় নহয় অকণমানকৈ দেখাবলৈ চেষ্টা কৰিম তো বোলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ঠিক আছে এতিয়া মই কওঁ সেইয়া মই কি কাৰণত গৈ আছোঁ একচুৱেলি মাহীহঁতৰ ঘৰত গাঁৱত মানে পূৰা ধূলিয়ে ধূলি ভৰ্তি হা তো সেইখিনি টাইম সেইখিনি জেগাত মানে মই এনেকৈ ইফাল সিফালকৈ ঘূৰিছোঁ তেনেকৈ মানে ভ্লগো শ্বুট কৰিছোঁ আপোনালোকে অলৰেডি দেখা পালে ন চ' কি হৈছে মানে ধূলি পূৰা চকুত ৰাখিছে আৰু মোৰ ধূলিৰ পৰা মানে পূৰা এলাৰ্জি আছে যিহেতুকে মোৰ চাইনেন্সৰ প্ৰব্লেম আছে এলাৰ্জি আছে চ' মই তেনেকৈ ধূলিত অহা যোৱা কৰাৰ কাৰণে কি হৈছে তাতে মানে চকুটো মোৰ অকণমান ফুলিছিল বাট খোজালে মোৰ মানে বেছিকৈ ফুলি যায় তো তেনেকৈ মই খোজোৱা নাছিলোঁ বাট হ'লেও মোৰ চকুটো মানে ফুলিছে সেইটো কাৰণে উপায় নাপাই পেলাই এতিয়া মোৰ মেডিকেলত যাব লগা হৈ আছে কাৰণ কি মই মানে মোৰ ঘৰৰ ওচৰত ঘৰৰ বিচনাত বহি পেলাই মই টিভিয়ে যাব পৰা নাই জানে মোৰ চকুৰ অৱস্থা এনেকুৱা এনেকুৱাই বেয়া হৈ গৈছে এইফালে মই আৰু মা যাবলৈ চাওঁ আৰু এইফালে সেই ঘৰৰ মানুহৰ ঘৰত আহিছোঁ সেইফালে পেহীও মানে আশা বাইদেউ আমাৰ সকলোৱে মোৰ ভিডিঅ'ত দেখা পাই থাকে ন সেই আশা বাইদেউক সেইফালে চাওক

নোখোৱাব মাতো কি মই যেতিয়া মেট্ৰিক দিছো ন আমাৰ স্কুলত আমাৰ স্কুলত মানে আমাৰ পঢ়িছিল আৰু লগতে ইয়াতো মই মেট্ৰিক দিছিলো আদৰ্শত তো সেই আমি গৈ আছোঁ আৰু পেহী সেইফালে মানুহে ঘৰৰ ঘৰত সোমাইছে যাৰ কাৰণে আমাৰ লেট হৈ আছে এইফালে আমি সোমাই আহিলোঁ মানে এইফালে আমি ৰিটাৰ্ণ আহি গ'লোঁ তাই সিফালে আছে আমি এইটো হৈছে আমাৰ বৰীপাৰী নামঘৰ এইফালে নহয় এইটো নে এইটো এটা নামঘৰ আৰু এইফালে আগতে মেডিকেল আছে গৈ আছোঁ চবাই যেতিয়া মই গৈছোঁ ঘৰ আৰু এইফালে স্কুল উঠি অহা কাৰণে গোটেই ভিৰ হৈ গৈছে ৰাস্তাই এইফালে আছে প্ৰেছক্ৰিপশ্যন মথা তথে গৰম উঠিছে প্ৰেছক্ৰিপশ্যন দেখাটো চকু নাচাই মানে দৰৱ লিখি দিছে তো যি কিন্তু হয় তেওঁক গৈছোঁ ঘৰত বোৰক লেট চকাই যেতিয়া মই ভাত পানী খাই লৈছোঁ এতিয়া ভাত পানী খাই লৈ এদিন ওলাইছোঁ আমি এতিয়া যাওঁ মই আৰু মা মানে এতিয়া যাম মানে যে তিনিআলি যাম অলপ কাম আছে আৰু তেতিয়া মানে মোৰ ভোক লাগি আছিলে প্লাছ ডক্টৰটো মানে কি ক'ম আৰু ডক্তৰটো না মোৰ চকু চাইছে না কিবা টেষ্ট কৰিছে অনলি দেখিছে মোক সুধিছে কি হৈছে বাছ দেখি দি দিছে সেইটো কাৰণে মোৰ বহুত বেছি খং উঠিছে প্লাছ মোৰ ভোকত আছিলোঁ আৰু বহুত বেছি মানে হাঙ উঠিছে তো যিকেইটা বাৰ্থডে এইবিলাক কথা এতিয়া আমি গৈছোঁ তিনিআলোক তো কথা ক'বলৈ আমি এঘৰ মানুহৰ ঘৰত আহিছিলোঁ এতিয়া আমি গৈ আছোঁ এইকেইদিন আমাৰ ঘৰৰ ফালে আৰু আমাৰ মানে পেহঁতৰ পেহাৰ মানে গা বহুত বেয়া তই ভাবিছোঁ মই আৰু মা পেহাৰ ঘৰত যাম পেহাক চাইম যিহেতুকে পেহা মানে আমাৰ ডাঙৰ পেহাটো আমাৰ ডাঙৰ পেহা গা বেয়া আছিলে কিন্তু দাদাক দালি পাইছে মোৰ সৰু দাদাক সেই সেই ল'ৰাটো ক'ত যে ডাঙৰ কথা এনেকৈ বা বহুত বেছি বেয়া লাগিছে তই তাৰপিছতে ভাবিছোঁ মাৰো মা যাতে তো দেখা পাওঁ মই অলপ গৈ থাকোঁ এতিয়া তিনিআলি পাইছোঁহে হেৰিটো মেইন ৰ'দ ৰ'দ ফালে চেলগীয়া পাৰ্কে পেণ্ডেল চাওক গাই সেই ৰাস্তা তাৰ পৰা আৰম্ভ কৰি ইমান দূৰলৈকে পেণ্ডেল কেতিয়াবা মোৰো এনেকুৱা হ'ব আশা আছে গাড়ীফালে চাওক ইমান ডাঙৰ ইমান ডাঙৰ নকৰোঁ বাৰু মোৰ ইমান নেহিহে ত' ভাল লাগিছে ন কিবা এটা চায়ে ভাল লাগি যায় মানে তেতিয়া মানে নিজৰো সেনেকুৱা কৰিব মন যায় আৰু বাট কেনেকুৱা ক'লা থিম নালাগে বাৰু মোৰ ভিতৰৰ থিমটো ইমান ধুনীয়া লাগিছে ন সেইফালে এইটো কি লাও এইবিলাক হ'ল গ্ৰেণ্ড ৱেডিং গ্ৰেণ্ড ৱ ৱেডিং কৰোঁতে যে কিমান পইচা যায় গাইজ এখন পেণ্ডেলতে লাখ লাখ টকা যায় বাপৰে বা এটা কথা কি জানেনে আমাৰ গুৱাহাটী মানে আমাৰ টাউনখনৰ চিটি গুৱাহাটী চিটি যোনটো আমি বহুত গুচি মানে মোৰ জন্মস্থান বুলিয়ে কওঁ আৰু ইমান কথাকৈ লাভ নাই ইয়াতে সৰু সুৰা কিবা এটা হ'লেও মানে গ্ৰেণ্ড হয় সেইটোৱে মানে চাই ভাল লাগে থাকি মানে এনজয় কৰি ফিলো ভাল লাগে সেইটোৱে ভাল লাগে ন গুৱাহাটীৰ সৰু সুৰা বস্তুটো কিবা এটা গ্ৰেণ্ড লাগি যায় আমাৰ ইয়াৰে স্কন মন্দিৰ বুলি যে কয় স্কন মন্দিৰৰ বেক চাইডালে গৈছো সেই পিছতে আমাৰ বজাৰ নীলা নীলা হৈ যায় বজাৰ এইফালে পাই বজাৰ সেইফালে যাম আমি পেহীঘৰত আকাশটো ইমান ধুনীয়া লাগিছে ন আমি ফাইনেলি পেহতৰ ঘৰে পাইছো এইফালে পেহী ভাগত নামৰ পেহী হয় পেহী খোৱাটো এই ভাতা আছে যাদু চাদু দেখাই পেহীঘৰত ভাত খাইছো বৰা চব্জি আৰু বিলাহী চাটনি ভাত পানী খাই লৈছো পেহী ঘৰত আৰু ভাত পানী খাই লৈ এতিয়া তামোলো খাই লৈছো যিহেতুকে তামোলটো বহুত মেইন মোৰ এইটো মানে স্কিন কেয়াৰ কৰিছোঁ যদিও মানে মোৰ ধূলি চুলু এইবিলাক লাগিলে ন স্কিনটো এনেকুৱা এটা কিবা এটা হৈ যায় এই পিম্পল ওলোৱা আৰম্ভ হৈ যায় তাৰমানে এইফালে চবকেনে হৈ গৈছে মুখৰ অৱস্থাটো এইটো উঠে যেতিয়া মোৰ একেবাৰে ভাল নলগা হৈ যায় আৰু মোৰ পিছফালে যে আপোনালোকে দেখা পাইছে সেই গীতসমূহ এইটো হৈছে পাণ্ডু পৰ সেইটা ওচৰটো আৰু এইটো হৈছে মিলন মন্দিৰ এখন জেগাখনো গাওঁ নিচিনা লাগে আৰু মেগী বাই বাই আৰু চিপ্ছ আৰু অলপ কিবা কিবি বস্তু লৈছোঁ ইটোৰ লগত আজি এটা ভিডিঅ' হ'ব আপোনালোকে দেখা পাব চেনেলত ইফালে মই চুলিৰ হেয়াৰ কেয়াৰ কৰিছোঁ আৰু মূৰত অলপ কিবা কিবি হেয়াৰ কেয়াৰৰ প্ৰডাক্ট কিছুমান লগাইছোঁ তেলো দিছোঁ লগতে যিহেতুকে চুলি কেয়াৰ কৰা তেনেকে নহয় ঘৰত থাকিলেহে চুলিটো কেয়াৰ কৰা যায় আৰু মাহীহঁতৰ ঘৰৰ পৰা অহাৰ পিছতে মানে পূৰা ধূলি ধূলি হৈ গৈছে ন হেয়াৰ কেয়াৰ হেয়াৰ কেয়াৰ কৰা হোৱা নাই বা চুলিত একো যত্নই লোৱা হোৱা নাই চ' সেইবুলি চুলিটো অকণ কেয়াৰ কৰিছোঁ বাহিৰত গ'লে সেইটো মই চেম্পু কৰি যাওঁ সেইটো বাৰু পিছৰ কথা বাহিৰৰ ষ্টাইলটো বাহিৰত ঘৰতো ঘৰতে ন হেয়াৰ কেয়াৰ আমাৰ বহুত দৰকাৰ যিহেতুকে চুলি যদি অকণমান যত্ন নকৰোঁ ন আমাৰ চুলিটো বহুত বেছি বেয়া হৈ যাব চ' সেইবুলি মই ঘৰতে গ'লে তেনেকৈ তেল দি থওঁ চ' সেই আৰু অকণমান তেল চেল দি অলপ চুলিটো গুঠি থৈছোঁ আৰু যিহেতুকে মই মানে ঘৰত থাকিলে সদায় মই তেলটো দি থওঁ যিহেতুকে মই তেলটো দি পেলাই বহুত বেছি শান্তি পাওঁ এতিয়া হৈ গৈছোঁ ইভিনিং আৰু ইভিনিঙত আমি ঢেৰ কিবা কিবি খালোঁ চিঙৰা খালোঁ এইফালে চিপ্ছ আছিলে কালি মই পাহৰি থাকিলোঁ এইফালে এতিয়া চিপ্ছ লৈ বহিছোঁ আৰু আজি ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ আজি ভিডিঅ'টো চাই যদি ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব আৰু এইফালে নিউ নি চাওঁ মিপছ এটা খাই লওঁ দেন এতিয়া ইভিনিং হৈ গৈছে আৰু ইভিনিঙৰ আজি ব্লগটো এণ্ডিং কৰিব লৈছোঁ আজি ব্লগটো চাই যদি ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু অলছ' ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব নকৰাকৈ নাযাব জ্বলা লাগিছে আজিলৈ আহিছোঁ নেক্সট আৰু এটা ইণ্ডাৰ ভিডিঅ' লগ পাম দিলে তেন্তে তাত বাই বাই গাই